ৱেলকাম বেক টু মাই চেনেল। আপোনালোক সকলোকে মই চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভাল আছে। আজি মই কৰিম ন' ফাউণ্ডেশ্যন মেকআপ। ফাউণ্ডেশ্যন নলগাকৈ মই মোৰ সম্পূৰ্ণ মেকআপ কৰিম। মই কিবা বিয়া পাৰ্টি কিবা এনেকুৱা অকেশ্যন থাকিলেহে মই ফাউণ্ডেশ্যন এপ্লাই কৰোঁ। আৰু যেতিয়া মই ঘৰত থাকোঁ, এনেই কিবা ভিডিঅ' বনাওঁ, ইনষ্টাগ্ৰাম ৰিল ভিডিঅ' বনাওঁ, তেতিয়া মই ফাউণ্ডেশ্যন এপ্লাই নকৰোঁ। বহুত ছোৱালী আছে যিসকলে ফাউণ্ডেশ্যন এপ্লাই নকৰে বা ভয় কৰে যে স্কিনখন বেয়া হ'ব নেকি, পিম্পল উঠিব নেকি। গতিকে আজিৰ ভিডিঅ'টো সেইসকল ছোৱালীৰ কাৰণে যে ফাউণ্ডেশ্যন এপ্লাই নকৰাকৈ এটা ধুনীয়া মেকআপ কৰিব পাৰি। আই হোপ আপোনালোকক আজিৰ ভিডিঅ'টো ভাল লাগিব। গতিকে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কিন্তু তাৰ আগতে যিয়ে যিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। এনেকৈ আপোনাৰ ফালৰ পৰা মৰম চেনেহ আগবঢ়াই থাকিব। মই যিমান পাৰোঁ আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' আগবঢ়াই থাকিম। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায়। গতিকে আৰু বেছি কথা নকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট মই এপ্লাই কৰিম ময়শ্চাৰাইজাৰ। চ' এইটো হৈছে লেকমি পিচ মিল্কৰ চফ্ট ক্ৰীম। এইটো মোৰ স্কিনত চুট কৰে, মই বহুত ভাল পাওঁ এইটো। এইটো লাইট ৱেইট ময়শ্চাৰাইজাৰ হয়। আপোনালোকে আপোনাৰ স্কিন টাইপৰ ময়শ্চাৰাইজাৰ ইউজ কৰিব, গতিকে আপোনালোকে মোৰ সকলোবোৰ ভিডিঅ'ত এইটো ময়শ্চাৰাইজাৰে দেখা পাব কাৰণ মই বহুত ভাল পাওঁ। গতিকে ময়শ্চাৰাইজাৰটো লগাই লওঁ। যিকোনো মেকআপৰ লগত ময়শ্চাৰাইজাৰটো লগাবই লাগে। আপোনালোকে যদি ক'ৰবাত যাবলৈ ওলাইছে বা ক'ৰবাত যাবৰ কাৰণে মেকআপটো কৰি আছে, তেনেহ'লে আপোনালোকে ছানস্ক্ৰীনটো ইউজ কৰিব। যিহেতু মই ঘৰতে আছোঁ, ঘৰতে ভিডিঅ' বনাই আছোঁ, গতিকে মই ছানস্ক্ৰীনটো ইউজ নকৰোঁ। তাৰপিছত মই এটা এনেকুৱা এটা কম্পেক্ট পাউডাৰ ল'ম। এইটো মেবলিন ফিটমিৰ কম্পেক্ট পাউডাৰ হয়। এইটো হয়তো সকলো ছোৱালীৰ লগত এটাকে থাকেই, বহুত এফৰ্ডেবল হয়, বহুত ইউজফুলো হয়। গতিকে এইটো মই ফুল ফেচত এপ্লাই কৰিম। তাৰপিছত এটা ব্ৰাছেৰে দি মই এটা এনেকৈ অলপমান এক্সেছখিনি যিখিনি অলপ পাউডাৰী পাউডাৰী হৈ থাকে সেইখিনি মই ডাষ্ট আউট কৰি দিম। এতিয়া চাওকচোন অলপ ব্ৰাইট লাগি আছে হয়। নেক্সট মই মোৰ আইব্ৰ' দুটা শ্বেপ দিম। তাৰ কাৰণে মই এনেকুৱা এটা আইব্ৰ' পেঞ্চিল লৈছোঁ। এইটো লোকেল ষ্ট'ৰত একদম ইজিলি পাই যাব আপোনালোকে, বহুত এফৰ্ডেবলো হয়, বেছি দাম নহয়। গতিকে এনেকুৱা ধৰণৰ মই এটা পেঞ্চিল লৈ মই মোৰ আইব্ৰ' দুটা কৰিম। এইটো মেকআপ মই যেতিয়া ঘৰত থাকোঁ, কিবা ভিডিঅ' বনাওঁ, ৰিল ইনষ্টাগ্ৰাম ৰিল ভিডিঅ' বনাওঁ, মই তেতিয়া এপ্লাই কৰোঁ। বেছি তেতিয়া মেকআপ কৰিব নালাগে ইমান। আইব্ৰ' দুটা হৈ গ'ল। তাৰপিছত কৰিম মোৰ আই মেকআপ। তাৰ কাৰণে মই এনেকুৱা এটা সৰু এটা ৱেইট এণ্ড হোৱাইটৰ আইশ্বেড' পেলেট লৈছোঁ। আপোনালোকে অনলাইনত ইজিলি পাই যাব, বহুত এফৰ্ডেবল হয় সৰুকৈ এটা। তাৰ কাৰণে মই এটা ব্ৰাছ লৈছোঁ। মই এটা এনেকুৱা এটা নিউ শ্বেড লওঁ যাতে মোৰ মেকআপটো একদম নেচাৰেল হয়। তাৰ কাৰণে মই এই শ্বেডটো লৈছোঁ। নেক্সট আইশ্বেডটো মই এপ্লাই কৰিম। তাৰপিছত মই এপ্লাই কৰিম কাজল। আপোনালোকে আইলাইনাৰ ইউজ কৰিব পাৰে, মই কাজল এপ্লাই কৰিম। মই আপাৰ লেশ লাইন আৰু লৱাৰ লেশ লাইন দুয়োটাতে মই এপ্লাই কৰিম। প্ৰথমে মই লৱাৰ লেশ লাইন লগাই আছোঁ। তাৰপিছত মই চেম আপাৰ লেশ লাইনতো আইলাইনাৰ নিচিনাকৈ মই লগাম। এটা স্মকি আইছৰ স্মকি আই মেকআপৰ নিচিনা হৈ গ'ল। অ'কে, নেক্সট মই এপ্লাই কৰিম মাস্কাৰা। মই লেশ ইউজ এপ্লাই নকৰিম।
গল লগোৱা। নেক্সট আমি এপ্লাই কৰিম ব্লাশ। ব্লাশৰ কাৰণে মই এপ্লাই কৰিম এইটো সুগাৰৰ মিনি মিনি ব্লাশ। হাইলাইটাৰ কাৰণে মই ইউজ কৰিম এইটো আই শ্বেড পেলেটৰ পৰা। চেম ইয়াতে এটা হাইলাইটাৰ শ্বেড দিয়া আছে, তাৰ পৰা মই হাইলাইটাৰ হৈ গ'ল। লিপছৰ কাৰণে মই ইউজ কৰিম এইটো নাইকাৰ লিপষ্টিক। মই নাইকাৰ পৰা পাৰ্চেছ কৰিছোঁ, এটা নিউট শ্বেড হয়। নেক্সট মই এপ্লাই কৰিম এইটো মেকআপ চুইছ বিউটি মেকআপ ফিক্সাৰ নেচাৰেল। এইটো বহুত এফৰ্ডেবল হয়, অনলাইনত পাই যাব ইজিলি। মানে চেক কৰিম তাৰপিছত যিহেতু কম্পেক্ট পাউডাৰ লগাইছোঁ তাক চেট কৰিবৰ কাৰণে মই চেটিং স্প্ৰেটো ইউজ কৰিছোঁ। চ' এয়াই হৈছে মোৰ ফাইনেল লুক। চ' গাইজ, আপোনালোকেও এনেদৰে এটা মেকআপ লুক ক্ৰিয়েট কৰিব পাৰে উইথআউট ফাউণ্ডেশ্যন। ফাউণ্ডেশ্যন এপ্লাই নকৰাকৈ আপোনালোকে এনেকৈ এটা ধুনীয়া মেকআপ লুক ক্ৰিয়েট কৰিব পাৰে। ক'তবা ক'ৰবাত পাৰ্টিত গৈ আছে এনেকৈ ফাউণ্ডেশ্যন নলগাকৈ এনেকুৱা এটা মেকআপ লুক ক্ৰিয়েট কৰিব পাৰে। ৱাও, মোকতো বহুত ভাল লাগিছে মেকআপ লুকটো। আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাই দিব। আই হোপ আপোনালোকক ভাল লাগিছে। একচুৱেলি মই এনেকুৱা মেকআপ কৰোঁ যেতিয়া মই ঘৰত থাকি ইনষ্টাগ্ৰাম ৰীল ভিডিঅ' বনাওঁ, তেতিয়া মই এনেদৰে মেকআপ কৰোঁ। আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে। মই ইনষ্টাগ্ৰামৰ আইডিটো মোৰ স্ক্ৰীনত দি দিম, গতিকে আপোনালোকে মোক ফ'ল' কৰিব। গতিকে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকক নিশ্চয় কমেণ্টত জনাব আৰু পাৰিলে শ্বেয়াৰ কৰিব। গতিকে আজিৰ ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছৰ সৈতে। আৰু যদি মোৰ ভিডিঅ' আপোনালোকক ভাল লাগে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অ'কে, টিল দেন, টেক কেয়াৰ, বাই বাই।